নমস্কার, ধুনীয়া মেখেলা চাদৰ এযোৰ আহিছে, দেখাই দিওঁ। এইখন মেখেলা, মেখেলাখন চাওক, পুৰা হেভি। এইখন মেখেলা, মেখেলাখন হেভি কৰি দিছোঁ। এইটো ব্লাউজ পিচ, এইখন হ'ল মেখেলা, তাৰপিছত এইখন হ'ল চাদৰ। এইখন চাদৰ আচলত এনেকৈ থাকিব, গোটেই গাতে তৰা বুটা, গোটেই গাতে থাকিব তৰা বুটা, দুটা কালাৰ, মুগা আৰু ফিৰোজা, একদম গুলি কাপোৰ। এইটো চাইড পাৰি, এই কাপোৰযোৰ যদি লাগে এনে আপোনাৰ 4800 কাপোৰযোৰ যদি লাগে আপুনি ক'ব, 4800 এইযোৰ কাপোৰ পাই যাব। বিৰাট ধুনীয়া কাপোৰ, একদম পিন্ধিলে ক'ব লাগিব একদম গৰ্জিয়াছ কাপোৰ এযোৰ, যিযোৰ কাপোৰ বুলি কোৱা হয়। এই কাপোৰযোৰ যদি লাগে, মোৰতে শিপিনী বহুত কষ্ট হয় আচলতে এইবিলাক ইমান হেভি কাপোৰ বুবলৈ, কিন্তু তথাপিতো অসমীয়া পৰম্পৰাটো, অসমীয়া ডিজাইনবিলাক, অসমীয়া লগা কাপোৰবোৰ আমি বৰ্তাই ৰাখিব লাগিব, নহয় জানো? গতিকে কাপোৰযোৰ লাগে যদি মোৰ যিটো নাম্বাৰ দিয়া আছে সেই নাম্বাৰত যোগাযোগ কৰিব।